Good evening, students. So let's read a new lesson. The name of the lesson is kindness. So today I will read the lesson and tell you the meanings of some of the difficult and new words. So all of you listen it carefully and read at home with correct pronunciation. So let's read. Kindness. Do you have people coming to your house to sell different things? In groups, share your experiences of how you feel about such people. Do you offer them tea? Here is a story about a family who was visited by two Kashmiri vendors and what happened between them. Now move on to first paragraph. Every year, when the rainy season comes to an end and winter is about to begin, Kashmiri vendors arrive at the city. That they travel around the city to sell their handcrafted shawls, purses, blankets, and even carpets. It's a hard life for these vendors. Now let us discuss the meanings of some of the words. তাৰপিছত ৱৰ্ডছখিনি মই লিখি দিছোঁ তাৰ অসমীয়া মিনিংখিনিও আছে প্ৰথম ৱৰ্ডটো হৈছে কাইণ্ডনেছৰ অৰ্থ হ'ল দয়াশীলতা বা উদাৰতা আমি ইয়াত এটা বাক্য এটাও মই ইয়াত লিখি দিছোঁ যে আমি এনেকৈ বাক্যটো আমি সজাব পাৰোঁ থেংক ইউ ভেৰি মাছ ফৰ ইয়'ৰ কাইণ্ডনেছ নেক্সট ৱৰ্ডটো হৈছে এক্সপেৰিয়েঞ্চ বা এক্সপেৰিয়েঞ্চেছ অভিজ্ঞতা বা অভিজ্ঞতাবোৰ আই এম ৰাইটিং এ বুক অন অল মাই এক্সপেৰিয়েঞ্চেছ নেক্সট ৱৰ্ডটো হৈছে ভেণ্ডৰ বা ভেণ্ডৰ্ছ বিক্ৰেতা বা ফেৰিৱালা বা বেপাৰী শ্যামল ইজ এ ভেজিটেবল ভেণ্ডৰ যে শ্যামল হৈছে এজন ভেজিটেবল শাক পাচলি বেপাৰী ৰেইনি ছিজনৰ অৰ্থ হৈছে বৰ্ষাকাল বা বৰ্ষা ঋতু চ' পেডি ইজ কাল্টিভেটেড ইন দ্য ৰেইনি ছিজন তাৰপাছত নেক্সট ৱৰ্ড হৈছে এৰাইভ যাৰ অসমীয়া অৰ্থ হ'ল উপস্থিত আই এম ৱেইটিং ফৰ সীমা টু এৰাইভ নেক্সট ৱৰ্ড ট্ৰেভেল এৰাউণ্ড ভ্ৰমণ কৰি ঘূৰি ফুৰা দে ট্ৰেভেল এৰাউণ্ড দ্য চিটি টু চেল দেয়াৰ প্ৰডাক্টছ তাৰপিছৰ শব্দটো হৈছে হেণ্ডক্ৰাফটেড ইয়াৰ অৰ্থ হ'ল হস্তনিৰ্মিত বা হাতেৰে বনোৱা কাশ্মীৰ ইজ ফেমাছ ফৰ ইটছ হেণ্ডক্ৰাফটেড শ্বলছ দ্য নেক্সট ৱৰ্ড হ'ল হাৰ্ড লাইফ কঠিন জীৱন বা কষ্টকৰ জীৱন কাশ্মীৰী ভেণ্ডৰ্ছ লিভ এ ভেৰি হাৰ্ড লাইফ চ' আমি এতিয়া নেক্সট পেৰাগ্ৰাফটো পঢ়োঁ Their hardship does not end with their long journey from Kashmir to the city. In fact, it is just the beginning. They stay at cheap hotels and roam around the city streets all day. They are bad with the load on their backs, shouting their ware. They look for buyers. I would have never known all this if it were not for a chance meeting with a couple of Kashmiri vendors at my brother-in-law's house. We were seated in my brother-in-law's veranda when two Kashmiri vendors who looked like father and son came in. The younger man carried a bundle on his back while the other, frail and old, called attention to their wares in a sufficiently loud voice. Kashmiri shawls, Kashmiri shawls. এতিয়া তোমালোকে আকৌ ৱৰ্ড মিনিংখিনি চাই লোৱা চ' প্ৰথম ৱৰ্ডটো আকৌ হৈছে হাৰ্ডশ্বিপৰ অৰ্থ হৈছে কষ্ট দুখ বা যন্ত্ৰণা এটা আমি বাক্য আমি ক'ব পাৰোঁ উই আৰ ৰেডি টু ফেচ এনি হাৰ্ডশ্বিপ দেন নেক্সট ৱৰ্ড হৈছে চিপ মানে হৈছে সস্তা বা সস্তীয়া ইয়ৰ জেকেট লুকছ চিপ ৰম মানে ইফালে সিফালে ঘূৰি ফুৰা ষ্টে এট হোম ডোণ্ট ৰম চিটি ষ্ট্ৰীটছ ইয়াৰ অৰ্থ হ'ল নগৰীয়া পথ বা ৰাস্তা তাৰপিছৰ ৱৰ্ডটো হ'ল বেণ্ড হালি পৰা দ্য ভেণ্ডাৰ্ছ আৰ বেণ্ড উইথ দ্য লোড অন দেয়াৰ বেগছ নেক্সট ৱৰ্ডটো চোৱা লোড বুজা দ্য লিটিল বয় ইজ হেল্পিং হিজ মাদাৰ টু কেৰি দ্য লোড তাৰপিছৰ ৱৰ্ড হৈছে ৱেৰ মাল বা সামগ্ৰী মাৰ্চেণ্টছ আৰ কেৰিং দেয়াৰ ৱেৰ টু দ্য ভিলেজ ফেয়াৰ নেক্সট ৱৰ্ড হৈছে লুক ফৰ এইটো হৈছে এটা ফ্ৰেজ বিচাৰা হি লেফ্ট হিজ হোম টু লুক ফৰ এমপ্লয়মেণ্ট তাৰপিছৰ শব্দটো হৈছে বায়াৰ্ছ মানে হৈছে কিনোতা বা ক্ৰেতা যি তাৰমানে ধৰা বস্তু কিনে The buyers are looking for cheap goods.
তাৰ পাছৰ ৱৰ্ডটো হ'ল চান্স মানে সুযোগ চ' আই গট এ চান্স টু ভিজিট দ্য ষ্টেচু তাৰ পাছৰ ৱৰ্ড হৈছে কাপলৰ অৰ্থ হৈছে এহাল বা এযোৰা আই চ' এ কাপল অফ বিউটিফুল বাৰ্ডাৰ ইন ল'ৰ অৰ্থটো হ'ল ভিন্দৌ খোলখালী জেঠেৰীয়েক বা ভনী জোৱায়েক তাৰমানে ধৰা তেওঁলোকক মানে ইংৰাজীত তাৰমানে ধৰা এই গোটেইখিনিকে তাৰমানে বাৰ্ডাৰ ইন ল' বুলি কোৱা হয় তাৰ পাছৰ শব্দটো হৈছে ফ্ৰেইল এণ্ড অল্ডৰ অৰ্থ হৈছে দুৰ্বল আৰু বৃদ্ধ বা বুঢ়া তাৰপিছৰ ৱৰ্ড হৈছে চাফিচিয়েণ্টলি অৰ্থ হ'ল যথেষ্ট পৰিমাণে নাও লুক এট দ্য নেক্সট পেৰাগ্ৰাফ I was surprised when my brother-in-law called the vendors in. I was sure that he needed nothing from them, but he began examining their shawls and short jackets. His wife, my sister, who was in the kitchen, got busy making tea. She knew that her husband wouldn't buy anything from vendors. I felt sorry for them. When my brother-in-law asked me to buy something, I politely declined. He then started chatting with the vendors about their families and their homeland. As they narrated the details of their different lives, I felt sad and guilty at being a party to such behavior. But my brother-in-law suddenly called out to his wife and asked her to serve the visitors something to eat, since they would be hungry. She quickly brought some food into the veranda. The vendors hesitated initially, but agreed to eat when my brother-in-law insisted. After a hearty meal, they left, promising to bring better things next year. Now, next paragraph. It was then that my brother-in-law spoke to me. I am well aware of the hardship faced by these Kashmiri vendors, he said as I looked at him, still confused. They eat in the morning and spend the rest of the day roaming around the city on foot, hungry and thirsty. When I saw them, I wanted to offer them food, but they have their pride. They would never accept anything unless I pretended I was interested in their wares. So I had to make the offer of the food looked unplanned. So এইখিনিতে মোৰ ৰিডিং শেষ হৈছে তোমালোকে মন দি নিশ্চয় শুনিবা আৰু নিজে পঢ়িবা আৰু এতিয়া এই পেৰাগ্ৰাফকেইটাৰ ৱৰ্ড মিনিংছ তোমালোকক মই কৈ দিছোঁ শুনি লোৱা ছাৰপ্ৰাইজড আচৰিত হৈছিলোঁ এক্সামাইনিং নিৰীক্ষণ কৰা ফেল্ট চৰি দুখ অনুভৱ কৰিছিল পলাইটলি নম্ৰভাৱে ডিক্লাইন অস্বীকাৰ কৰিছিল চেটিং আলাপ কৰিছিল বা আলাপ আলোচনা হোমলেণ্ড জন্মভূমি নেৰেটেড বৰ্ণনা কৰিছিল গিল্টি অপৰাধী বা দোষী বিহেভিয়াৰ আচৰণ কল্ড আউট চিঞৰি মাতিছিল হেজিটেটেড ইতস্ত বোধ কৰা মানে ধৰা মানে কৰোঁ নকৰোঁ তেনেকুৱা এটা কথা ইনিচিয়েলি প্ৰথমতে ইনচিষ্টেড জিত কৰিছিল হাৰ্টি মিল পুষ্টিকৰ আহাৰ সন্তুষ্টিৰে ভৰা তাৰমানে তেনেকুৱা এটা অৰ্থ প্ৰকাশ কৰিছে লুক ডেট চোৱা বা চাইছিল কনফিউজড বিভ্ৰান্ত এই শব্দটো তোমালোকে বেছিকৈ মানে ভালকৈ বুজিবৰ কাৰণে মই তোমালোকক এটা বাক্য কৈ দিছোঁ শ্বি ৱাজ ইউটাৰলি কনফিউজড এবাউট হোৱাট হেড হেপেণ্ড নেক্সট আছে থাৰ্ছডে তৃষ্ণাতুৰ প্ৰাইড গৰ্ব নেক্সট ৱৰ্ড একচেপ্ট গ্ৰহণ কৰা প্ৰিটেণ্ডেড ভাও ধৰা আনপ্লেন অপৰিকল্পিত এইখিনিতে আজি ভিডিঅ'টো সামৰণি মাৰিছোঁ আশা কৰোঁ তোমালোকে ভিডিঅ'টো ভাল পালা আৰু এই ভিডিঅ'টোৰ জৰিয়তে তোমালোকে লেচনটো ভালকৈ পঢ়িব পাৰিবা আৰু মিনিংখিনিও বুজিব পাৰিবা